গাঁৱৰে জীয়ৰী সপোন সুন্দৰী তিয়কৰ এগৰাকী ব্যতিক্ৰমী যুৱতী হাল বোৱাৰ পৰা আৰম্ভ কৰি মৰণা মৰালৈ ব্ৰইলাৰ পোহাৰ পৰা থলুৱা মৎস্য পালন কৰালৈকে সকলোতে পাকৈ এয়া তিয়কৰ মেলেং গায়ন গাঁৱৰ ৰিমজিম দত্ত ভূগোল বিষয়ে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা ৰিমজিমে চৰকাৰী চাকৰিৰ বাবে বাট নাচাই নিজে মোকলাইছে স্বাৱলম্বিতাৰ পথ এইখন অসমৰে এগৰাকী ব্যতিক্ৰমী যুৱতী নাম তেওঁৰ ৰিমজিম দত্ত ৰিমজিমৰ ঘৰ হৈছে তিয়কৰ মেলেং গায়ন গাঁৱত এই যুৱতীগৰাকীয়ে পুৰুষৰ সমানে সমানে পথাৰত পাৱাৰ টিলাৰ চলাই খেতি কৰাৰ লগতে মৎস্য পালনকে ধৰি বিভিন্ন ধৰণৰ কৃষি কৰ্ম কৰি নিজে স্বাৱলম্বী হোৱাৰ লগতে আন দহজনৰ বাবেও এতিয়া তেওঁ আদৰ্শ হৈ পৰিছে কামৰ নাই কোনো সৰু বৰ পুৰুষতকৈ কোনো গুণে কম নহয় ৰিমজিম দত্ত সৰুৰে পৰা নিজৰ পিতৃ আৰু খুৰাকক কৃষি কৰ্মৰে দেখি ডাঙৰ হোৱা ৰিমজিমে কান্ধত কোৰ লৈ পাৱাৰ টিলাৰ চলাই হাল বাই কৃষি কৰ্মত ব্যস্ত থাকে নিজকে নিয়োগ কৰাৰ চেষ্টা কৰিছোঁ খেতি মাটিও কৰিছোঁ দেউতাৰ লগত প্ৰায় তিনি বছৰ হৈছে মই খেতিত লগা আচলতে ক'বলৈ গ'লে সৰুৰ পৰাই কৰি আহিছোঁ বুলি ক'ব পাৰি দেউতাক দেখি দেখি এইখিনি কৰিবলৈ শিকিছোঁ আৰু ইয়াৰ লগে লগে মই ব্ৰইলাৰ ফাৰ্মিং আৰু সোণালী এনেকৈ এইখিনি ফাৰ্মত কৰি আছোঁ লগতে নতুনকৈ এইটো মই বায়োফ্লগৰ কথা ভাবিছোঁ কৰি আছোঁ এইখিনি এইটো মোৰ এতিয়া ট্ৰেইনিং পিৰিয়ড চলি আছে তিনিমাহ হৈছে এইখিনি কৰা বায়োফ্লগটো নতুনকৈ আৰম্ভ কৰা তিনিমাহ হৈছে এইটো মোৰ ট্ৰেইনিং পিৰিয়ড চলি আছে শিকি আছোঁ শিকিবলৈ চেষ্টা কৰি আচলতে কামখিনি আৰু কি হয় ঘৰখনত আমাৰ যৌথ পৰিয়াল গতিকে এজনৰ চৰকাৰী চাকৰি নাই খুৰা বা দেউতা এজনৰ চৰকাৰী চাকৰি নাই গতিকে নিজকে মানে ছোৱালী বুলি পিছপৰি নাথাকি আগবাঢ়ি যাবলৈ চেষ্টা কৰিছোঁ আচলতে কামৰ কোনো ভাগ বতৰা নাই এইখিনি ল'ৰা কাম বা এইখিনি ছোৱালী কাম বুলি ক'তো মেনশ্যন কৰা নাই আচলতে মানুহে কৰিব পৰা কাম সকলোৱে কৰিব লাগে বলেৰে পাৰিছোঁ কাৰণে এতিয়ালৈকে কৰিছোঁ কৰিবলৈ চেষ্টা কৰি আছোঁ আগলৈও কৰি থাকিম ইয়াৰ পৰা আচলতে লাভ বুলি ক'বলৈ হ'লে মোৰ ফাৰ্মখনৰ পৰা এটা ঘৰখন সুন্দৰকৈ চলিব পৰাকৈ এটা মন পাই থাকোঁ আৰু এতিয়া বায়োফ্লগটো ৰিচেণ্টলি ষ্টাৰ্ট কৰিছোঁ যিহেতু এই সময়ত মই আপোনালোকক একো এনেকৈ ক'ব নোৱাৰিম যে লাভ বা লোকচানৰ কথা কৰি আছোঁ আৰু খেতিটো লাভ মানে খেতিটো সম্পূৰ্ণ লাভেই বুলি ক'ব লাগিব যিহেতু ঘৰৰে চাউল খাবলৈ পাওঁ সেয়াই এনেদৰেই কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু ইয়াৰ যোগেদি আচলতে কি মোৰ এটা আহ্বান নতুন যুৱ প্ৰজন্মলৈ মানে কৰি যাব লাগে কোনো কামেই লাজ কৰি মানে পিছ হুকি থাকিব নালাগে ছোৱালী বুলি ৰৈ থাকিব নালাগে ল'ৰা বা ছোৱালী একো কথা নাই চবেই চব কাম কৰিব পাৰে ইচ্ছা থাকিলে আচলতে সেইদৰে কৰি গ'লে বহুত যুৱক যুৱতীৰ বাবে এতিয়া আদৰ্শ তথা উদাহৰণ হৈ পৰিছে ৰিমজিম দত্ত ৰিমজিমৰ আদৰ্শৰে বহু নিবনুৱা যুৱক যুৱতীয়ে চাকৰিৰ বাবে বাট নাচাই ল'ব পাৰে ৰিমজিমৰ দৰে স্বাৱলম্বিতাৰ পথ তিয়কৰ পৰা শান্তি বৰা ৰিপৰ্ট টাইমেট